মই সকলো পাহৰি গৈছো তোমালোকেও পাহৰি যোৱা মই নতুন আৰম্ভণি কৰিবলৈ বিচাৰো কি হৈছে ঘৰত মহামিলন আহু আৰু বোৱাৰীৰ মহামিলন ঘটিছে ভিতৰত মাক দেউতাক হিচাপে আমাৰ দায়িত্ব কি হোৱা উচিত বিয়া দিয়া ছোৱালী এজনী ঘৰলৈ লৈ আহা নে তাইৰ সংসাৰখন সুস্থিৰ কৰি তোলাটো কোৱাচোন মোৰ বিশ্বাস আছিল এদিন মাই আমাক আঁকোৱালি ল'ব বুলি তোমাক দেখোন মই কৈছিলোঁৱেই তোমাক কোনেও বেছিদিন বেয়া পাই থাকিব নোৱাৰে বুলি জানে জয় আজি মই কিমান সুখী আপোনাৰ পত্নী হৈ মই সুখী আছিলোঁ কিন্তু সেই সুখ মই এতিয়াহে ভালদৰে উপভোগ কৰিব পাৰিম ইমান দিনে মনত এটা অপৰাধবোধ লৈ আছিলোঁ আপোনাৰ আৰু মাৰ সম্পৰ্ক বেয়া কৰাৰ অপৰাধে মোক বৰকৈ আমনি কৰি আছিল দেউতালৈ এটা ফোন কৰিব লাগিব মই জানো দেউতাও চাগে বৰ অশান্তিত আছে ৰাতি চাগে ভালদৰে শুৱাও নাই তাতে আকৌ তুমি কথাটো মাক ক'বলৈ মানা কৰিছা আপুনি কি ভাবিছে মই মানা কৰিলোঁ বুলিয়ে দেউতাই কথাষাৰ মাক নক'ব দেউতাই মাৰ পৰা একো কথাই নুলুকায় পাৰিজাত তোমাৰ মনত আছেনে তোমাক বিয়া কৰাৰ আগতে তোমাৰ মা দেউতাক মই কথা দিছিলোঁ মই আপোনালোকক কথা দিছোঁ মই মোৰ ঘৰত পাৰিজাতৰ কেতিয়াও মৰ্যাদা হানি হ'বলৈ নিদিওঁ সেইদিনা তোমাৰ দেউতাৰ সন্মুখত মই বহুত লাজ পাইছিলোঁ আজি মই সেই অপৰাধৰ পৰা মুক্ত হৈছোঁ জয় এতিয়া আৰু আমাৰ মাজত একো সমস্যা নাহে ন নাই এতিয়া তুমি মই আৰু মা সৰু আৰু সুখী পৰিয়াল আৰু মামীহঁত তুমি চাগে সিহঁতৰ কথা গমেই পাইছা মোৰ বোধেৰে সিহঁত আমাৰ আপোন হৈও আপোন নহয় আমাৰ দায়িত্বহে মল্লিকা আহা আহা বৰ ভাল সময়তে আহিছা আহা বহা কওকচোন মা কি ভাল সময় তুমি জানাই চাগে এইখন ঘৰলৈ পাৰিজাত অহাৰ দিনৰে পৰাই তাইৰ লগত মই ভাল ব্যৱহাৰ কৰা নাই কিন্তু মই মানুহ চিনি পোৱাত ভুল কৰিলোঁ পাৰিজাত বৰ ভাল ছোৱালী পাৰিজাতৰ দেউতাকে ঠিকেই কৈছিল ভুল মোৰ কেৱল মোৰ মই জয়ৰ মনৰ কথা নজনাকৈ তোমাৰ লগত বিয়া ঠিক কৰি দিলোঁ জয়ৰ সন্মতি নোলোৱাকৈ তোমাকো এখন ঘৰলৈ বোৱাৰী কৰি আনিম বুলি কথা দিলোঁ মল্লিকা ময়ো এগৰাকী নাৰী মই তোমাৰ দুখ বুজোঁ মল্লিকা মোক এটা সুযোগ দিবানে তোমাৰ লগত কৰা অন্যায়ক প্ৰায়চিত্ত কৰিবলৈ এতিয়া আৰু এইবোৰ কথা উলিয়াই কি লাভ মই তোমাক বোৱাৰী কৰিব নোৱাৰিলোঁ সঁচা কিন্তু তুমি মোৰ ছোৱালী হৈয়ে থাকিবা এজনী মাকৰ নিজৰ ছোৱালীৰ প্ৰতি সকলো দায়িত্বই মই পালন কৰিম মই তোমাক বিয়া দিম তোমাক কইনা সজাই মই আন এখন ঘৰলৈ উলিয়াই দিয়াৰ দায়িত্ব ল'লোঁ কি হ'ল ক'লৈ যোৱা পাৰিজাতৰ ঘৰলৈ
তুমি দেখোন কৈছিল কাইলে যাম বুলি মই আৰু ৰৈ থাকিব নোৱাৰো ধৈৰ্য নাই আৰু মোৰ মোৰ ছোৱালীজনীৰ ওপৰত বা কি কি নিৰ্যাতন চলিছে সেই ঘৰখনত ভাবিলেই মোৰ ভয় লাগি যায় এৰা তোমাক দেখোন মই অলপ আগতে বুজাইছিলো মই সকলো ঠিক কৰি দিম বুলি মই সেইবোৰ একো নাজানো মই যাম যামেই আপুনিও যাব লাগিব দহ মিনিট সময় দিছো আপুনি লৰালৰিকৈ সাজু হওক মই অমলৰ গাড়ীখনৰ কথা পাতি থৈছো সোনকালে ওলাওকগে যদি দহ মিনিটৰ ভিতৰত সাজু নহয় মই অকলে যাম মই আপোনাৰ ছোৱালী নহয় মা বোৱাৰী হ'ম পাৰিজাত এইখন ঘৰৰ দুদিনৰ আলহী চাই থাকক অতি শীঘ্ৰে মই এইখন ঘৰত বোৱাৰী হৈ আহিম অফিচত গোটেই দিনটো মই জেৰ কেবিনতে পাৰ কৰোঁ আজি সি অফিচলৈ যোৱা নাই যে মোৰ মনটো একেবাৰে বেয়া লাগি আছে সেইবাবে একেবাৰে ঘৰ গুচি আহিলোঁ এই সতিনী শব্দটো এগৰাকী নাৰীৰ বাবে অভিশাপ তুমি ইয়াত থকাতকৈ জয়ৰ ওচৰতে থাকাগৈ যোৱা তুমি চাগে আজি বহুত সুখী হয়নে সকলোবোৰ তুমি বিচৰা ধৰণেই হৈছে যে গাঁৱলৈ কি গ'ল তুমিচোন তাক একেবাৰে হাত কৰি ল'লা তাৰ পাছত এইখন ঘৰত প্ৰৱেশ কৰিলা এতিয়া আকৌ শুনিছো শাহু বোৱাৰীৰ বোলে মিলন ঘটিছে মানিছো দেই তোমাক তুমি একেবাৰে পাকৈত খিলাৰী ইমান দিনে মই নিজকে স্মাৰ্ট বুলি ভাবি আছিলোঁ কিন্তু তুমি দেখোন মোতকৈও বেছি স্মাৰ্ট হৰুৱাই দিলা দেই তুমি মোক কিন্তু যুদ্ধ চলি থাকিব মালিকাই এতিয়াও অস্ত্ৰ পেলাই দিয়া নাই আপুনি আজিলৈকে যি কৈছে মই শুনি কৈছোঁ জয়কো কোৱা নাই খুলি কাৰণ মই আপোনাৰ দুখ বুজো সহানুভূতি আছে আপোনাৰ বাবে মোৰ তোমাৰ সহানুভূতিৰ মোক কোনো প্ৰয়োজন নাই তুমিতো জানাই তুমি অহাৰ আগত জেহেৰ জীৱনত মই আছিলোঁ কিন্তু তুমি এইটো নাভাবিবা যে সম্পূৰ্ণৰূপে জেহেৰ জীৱনৰ পৰা মই ওলাই গৈছোঁ আজিও জে তোমাতকৈ বেছি সময় মোৰ লগত পাৰ কৰে ঘৰতনো সি কিমান সময় থাকে গোটেই দিনটোতো সি অফিচতে থাকে আৰু অফিচত ময়ো থাকোঁ জানানে অফিচত গোটেই দিনটো মই জেৰ কেবিনতে পাৰ কৰোঁ আজি সি অফিচলৈ যোৱা নাই যে মোৰ মনটো একেবাৰে বেয়া লাগি আছে সেইবাবে একেবাৰে ঘৰ গুচি আহিলোঁ সি ৰুমতে আছে চাগে ন মই তাক লগ কৰি আহোঁ দিয়া মই
কৰি আছা? নকবা আৰু, পাৰিজাতে বেড ড্ৰেছ ল'ব দিছে। বৰ মৰম কৰে চাগে ন তোমাক পাৰিজাতে? অঁ, ধ্ৰুৱ আজি জইন কৰিছে নহয়, কেনে পালা ল'ৰাজনক? এবাৰ লগ পাইছো, ঠিকে আছে দিয়া। সহজ সৰল ল'ৰা বুজিছা, বেছি অভিজ্ঞতা নাথাকিলেও বিশ্বাসী হ'ব যেন পাওঁ। যে ক'ত দুখ পাইছিলা তুমি? ইয়াত ন? কিবা খবৰ পালানে? কোন আছিল? ক'ত পাম আৰু, মুখত কাপোৰ বান্ধি আহিছিল। পাৰিজাত কি কৰিছা? অ' চাহ বনাই আছা? তুমি ইয়াত পাকঘৰৰ কাম কাজত ব্যস্ত হৈ আছা, আৰু সিফালে তোমাৰ সতিনী গৈ বেডৰুম পাইছেগৈ। তুমিতো মোক বেয়াই পোৱা, তথাপিও কওঁ, এই সতিনী শব্দটো এগৰাকী নাৰীৰ বাবে অভিশাপ। তুমি ইয়াত থকাতকৈ জয়ৰ ওচৰতে থাকাগৈ যোৱা, নহ'লে কোন মুহূৰ্তত জয়ক তোমাৰ পৰা কাঢ়ি লৈ যাব তুমি গমেই নাপাবা। আৰু এটা কথা, জয় ঘৰত থকা সময়খিনি তুমি বাৰু তাৰ লগতে থাকিলা, কিন্তু অফিচত থকা সময়খিনিত কি কৰিবা? অফিচত বা কি কৰি থাকে কোনে জানে? কিন্তু মল্লিকা, এদিন মই তোক নচুৱাম। পাৰিজাত, মই কৈ থাকোঁ দিয়া, জেক কালি সোনকালে অফিচলৈ পঠিয়াই দিবা, মই ৰৈ থাকিম নহয়। আজিৰ যুগত এনেকুৱা সহজ সৰল সংস্কাৰী ছোৱালী বোৱাৰী হিচাপে পোৱাটো সৌভাগ্যৰ কথা। কোৱাচোন বাৰু, মই কি কৰিব লাগিব? ঈৰ্ষা হ'ল এগৰাকী নাৰীৰ আটাইতকৈ ডাঙৰ দুৰ্বলতা, আৰু মই এই ঈৰ্ষাৰ জুইত পাৰিজাতক জ্বলাই ছাই কৰি দিব বিচাৰোঁ। মই যেনেকৈ কওঁ আপুনি তেনেকৈ কৰি যাওক। পাৰিজাত নিজে ইখন ঘৰৰ পৰা ওলাই যাব লাগিব, নতুবা জয়ে তাইক উলিয়াই দিব লাগিব। মল্লিকা, নচুৱা নচুৱা, তোৰ যিমান মন যায় মোক সিমান নচুৱা, যেনেকৈ মন যায় তেনেকৈয়ে নচুৱা। কিন্তু মল্লিকা, এদিন মই তোক নচুৱাম। ঘৰতনো সি কিমান সময় থাকে? গোটেই দিনটোতো সি অফিচতে থাকে, আৰু অফিচত ময়ো থাকোঁ।
জানানে, অফিসত গোটেই দিনটো মই জেৰ কেবিনতে পাৰ কৰোঁ। তুমি ইয়াত পাকঘৰৰ কাম কাজত ব্যস্ত হৈ আছা আৰু সিফালে তোমাৰ সতিনী গৈ বেডৰুম পাইছেগৈ। পাৰিজাত, মই গৈ থাকোঁ দিয়া। জেক কালি সোনকালে অফিচলৈ পঠিয়াই দিবা, মই ৰৈ থাকিম নহয়। বাই। মই গৈ চিধাই জয়ক ক'ম, সি মাক আৰু পাৰিজাতৰ মাজৰ যিকোনো এজনীক বাছনি কৰক। কি হ'ল, আপুনি একো নেমাতে যে? জয় ভাল ল'ৰা, তুমি নুবুজা কিয়? পাৰিজাতে ফোন কৰিছে দেখোন। পাৰিজাত কচোন। পাৰিজাত নহয়, ময়েহে কৈছোঁ, জয়ৰ মাক। পাৰিজাতক ময়ে ক'লোঁ আপোনালৈ ফোনটো লগাই দিবলৈ। কওকচোন। মই আপোনাক ক্ষমা খুজিবলৈহে ফোন কৰিছিলোঁ এইদিনা কৰা অসন্মানৰ বাবে। আজিহে উপলব্ধি কৰিছোঁ, মই বিচাৰিলেও এনেকুৱা বোৱাৰী নাপালোহেঁতেন। আজিৰ যুগত এনেকুৱা সহজ সৰল সংস্কাৰী ছোৱালী বোৱাৰী হিচাপে পোৱাটো সৌভাগ্যৰ কথা। লগতে আপোনালোককো ধন্যবাদ দিছোঁ, বৰ ভাল শিক্ষাৰে আপুনি ছোৱালীজনীক লালন পালন কৰিছে। জয় ল'ৰাটো বহুত বেলেগ, মই ভাবোঁ দুই দুয়োৰে কাৰণে উপযুক্ত। আমি মাক দেউতাকবিলাকেনো আৰু কি বিচাৰিম, সিহঁতৰ সংসাৰখন সুখৰ হওক। সংসাৰটো সুখৰ হ'বই, বাধা মইহে আছিলোঁ। মই এতিয়াই আপোনাক কথা দিছোঁ, মই বৰ মৰমেৰে বোৱাৰীক ৰাখিম। হয়তো ইমান মৰম কোনো শাহুৱেকেই বোৱাৰীয়েকক দিয়া নাই। হ'ব, হ'ব দিয়া, ব'লা ভিতৰলৈ।